হেল্ল' এই কেইবিধমান শাক পাচলিয়ে আমাৰ নিজৰ খাবি ভাত বিহু বতৰ ইমান বেয়া হৈছে দেখিছই নহয় বৰষুণে ক'তো একো এটা পাবলৈ নাই ইমান বেয়া বতৰ ফৰকাল আহিবলৈ দে কিনো বতৰ কথা কৈ আছ কি ফৰকাল বতৰ কথা কৈছ হেল্ল' মনৰ বতৰ ফৰকাল কৰ আজিকালি আমাৰ গাঁৱৰ মাটি বাৰীবোৰ চব পৰিয়ে থাকে কোনেও একো দাম নকৰা হ'ল নহয় কৰ পাচলিৰ দাম নহ'ব বজাৰৰ শাক পাচলিৰ দাম দৰ কথা গাই থাকিলে কি দাম হ'ব বাৰীখনত একো এডালে নাই কৰিলেহে হ'ব তই কিন্তু আজি পেক পেকাই নেথাকিবি কৈ দিলো এই বিহুৰ দিনা মোৰ মেঠা চেঠা গৰম কৰি নলবি নকৰো কওঁ সেই লোকে এদিন শাক পাচলি আঞ্জা খাই শৰীৰত বৰ শক্তি বঢ়াব আমি নিকটীয়াকে যাই সেই শাক পাচলি কেনেকে খাম দে সঁচা কৰিয়ে পাই আজিকালি আৰু আগৰ দৰে শাক পাচলি পাবলৈ নোহোৱা হ'ল এই পিয়ালিৰ কাষতে পোৱা শাক পাচলি কলৈ যে গ'ল এই শাক পাচলি আজিকালি ক'ত পাবি সকলো হেৰাই কিয় হেৰাব সেইবাৰ মাটিডৰা মই চলাম তই বীজ গোটাবি সাৰ গোটাবি ফলে ফুলে জাতিষ্কাৰ হৈ থকা অসমখনক আমিয়ে কৰিব লাগিব নহ'লে আৰু নহ'ব যেন পাইছো বুঢ়াইহে চুকিলেহে পঢ়াব পাৰিব ভাতকে ৰান্ধো বলা বাৰু গানকে বিহুকে থাকি মাৰি দিওঁ আমি বিহু আহিছিল এই কুলিৰ মাত বিহু আহিছিল তগৰ ফুলৰ সুগন্ধ আৰু বিহু আহিছিল সেই খোপাটো যেতিয়া কপৰ ফুল পাওক নহয় মনত পেলাই গাভৰুতে যে তই এনে ধুনীয়াজনী আছিলি
যাব লাগিব নহয় তই এই বাৰী শাক বেঙেনা কেৰেলা এইবোৰ তুলিবলৈ হ'ল মই বজাৰলৈ যাব লাগিব এতিয়া মনৰ বেজাৰবোৰ সেই নাচোনৰ মাজতে লুকুৱাই আছিল